5:30 বজাতে উঠিলোঁ মই শুই বাহিৰলৈ আহি মুখ ললোঁ ধুই পানী অলপ হাতত লৈ কাণত দিলোঁ চুই মুখত পানী ভৰাই উলিয়াই দিলোঁ থুই আইনাখন চাই মাৰি দিলোঁ ফণি যদিও বা হোৱা নাই মূৰত ওকণি গামোচাখন লৈ মুখ দিলোঁ মোহাৰি দিনটোৰ কাৰণে হৈ গলোঁ আহৰি চুৰ কৰি আনি খালোঁ এটা কল তেতিয়াহে দিনটোলৈ গাত পাম বল ভিতৰ সোমাই লৈ খাই এখন গুৱা ৰাতিপুৱাই মুখখন কৰি ললোঁ চুৱা বাহিৰলৈ উলিয়াই মটৰ চাইকেলখন ভাল এখন ল'বলৈ হাতত নাই ধন তামোলখন পাগুলি উলিয়াই দিলোঁ পিক বাইকত বহি মাৰি দিলোঁ কিক জিম আহি পাই চাবি ললোঁ খুলি ভিতৰত সোমাই মাৰি দিম বুলি আৰামত বহি বাইচেপ দিলোঁ মাৰি ঘামবোৰ টুকিবলৈ টাৱালখন পাৰি আহিবৰ সময়ত বেগটো ললোঁ ফালি হাতেৰে টানি পাছলৈ হালি ডাবুলকৈ মাৰিলে বেগ আৰু বাই কম দিনত বডিটো হয় হাই ফাই ঘৰ আহি পাই খাওঁ কি বুলি লগালগ ফ্ৰিজটো দিলোঁ মই খুলি তিয়াই থোৱা আছিলে বুট এক বাতি গোন্ধি চাওঁতেই নাক গ'ল ফাটি দুদিনৰ আগতেই তিয়াই থোৱা আছিল বাকলি গুচালত গোন্ধটো গুচিল ফ্ৰিজ খুলি আনিলোঁ দুটাকৈ ডিম প্ৰায়ে খোৱা হয় যদি যাওঁ জিম বইল কৰাৰ আগতেই সদায়ে ধুওঁ নহ'লে লাগি থাকে মাকৰ গু তাৰ পাছত পাছফালে বাহিৰলৈ গৈ তিয়ঁহ এটা ছিঙি হাতত তুলি লৈ বাহিৰতে ৰৈ বাকলিবোৰ কাটি নহ'লে লাগি থাকে বোকা আৰু মাটি সকলোবোৰ একেলগে বইল কৰি লৈ সামৰি সুতৰি পেটত দিলোঁ থৈ এনেকৈ খালে বইল কৰা খানা সা সোৱাদ নাপায় গাহৰিৰ দানা হ'লেও স্বাস্থ্যৰ বাবে বহুত ভাল হয় সোনকালে হজম কৰি শক্তিটো লয় খাই বৈ হলত এফালে যাম গাড়ীত বহি ললোঁ আছে এটা কাম গাড়ীৰ শব্দ শুনি মমন আহি পায় সদায়ে এনেকৈ অলপ উঠি চাই কেনেবাকৈ নুঠালে মন হয় বেয়া চিঞৰি বাখৰি কান্দোন হয় নেৰা ষ্টেৰিঙত ধৰি এনেই অলপ চলাই চেক বুজি আমিও আহি গলোঁ পলাই গাড়ীৰ পৰা নামি আহোঁ গন্তব্য স্থানত কেওফালে হাবি ডাঙৰ এখন বনত কাষতে এখনি বৈ আছে নৈ খৰি নিব আহিলোঁ ইয়াতে দিছে থৈ তাৰে একুণ্ডা কান্ধত ললোঁ তুলি গাড়ীৰ ওচৰলৈ লৈ যাম বুলি দুপৰীয়াৰ সময়ত মানুহ দুনুহ নাই কি গতি হ'ব কিবাই যদি পায় কিবা কিবিৰ শব্দত হাবি হ'ল জয়াল পৰিৱেশটো অকণমান হৈ গ'ল ভয়াল গছবোৰত বগাই আছে ডাঙৰ ডাঙৰ বিছা শুংবোৰ যেন কাঁইটীয়া ফিছা অৱশেষত যেনিবা কঢ়িয়াই হ'ল গাড়ীখন আনি জেগাতেই ৰ'ল লগালগ কৰি দিলোঁ গাড়ীখনত লোড সোনকালে বোলো ইয়াৰ পৰা ফুট তাৰ পাছত আহি গাড়ীখনত বহোঁ লাহে লাহে ঘৰলৈ আমি আগবাঢ়োঁ ঘৰ আহি ভিতৰ পাই মনটো লাগিল ভাল মায়ে চিৰাল এটা কৰিলে দুফাল বতৰৰ ফল বতৰত খালে দেহ আৰু মনবোৰ ভাল হৈ থাকে চিৰালটো ডাঙৰ হ'ল এক চৰিয়া গাখীৰো পগালো আনি এক কঁৰীয়া সকলোলৈ বাঢ়ি মমনকো দিলে কিবা এটা পালেই সি টপাটপ গিলে যতনাই দিলে গাখীৰ আৰু গুড় খাব পালে নেৰিবা মাৰিলেও গোৰ পাছবেলা বতৰটো বেয়া কৰি আহি ঢলঢলকৈ বৰষুণ মাটিত পৰিল খহি এনেকুৱা লাগিলে যেন টিং যাব ফাটি বাহিৰলৈ যাবলৈ লগত নাই ছাতি বাৰাণ্ডাতে বহি বাহিৰলৈ চাই কি কৰিম এতিয়া উপায়তো নাই ইফাল সিফাল কৰি বাৰাণ্ডাতে ৰৈ চোতালত ডোঙা পাতি পানী গ'ল বৈ যেনে তেনে বাথৰুম আহি গাটো ললোঁ তিয়াই চাফা চিকুণ হৈ থাকিবলৈ জীয়াই তাৰ পাছত ৰুমত আহি চোলা ললোঁ পিন্ধি পেণ্টটোৰ ৰছীডাল টানকৈ বান্ধি বাহিৰত মায়ে আকৌ কাটে তৰমুজ খাই দিলত শৰীৰত পাই গ'লোঁ জুচ এইফালে পাচিত ভৰি আছে আম তাৰে দুটা ললোঁ ভালকৈ খাম বাকলিটো গুচাই আম দিলোঁ চোবাই লগালগ দুটা আম হৈ গ'ল আদায় ওলাই যাম বুলি হাতত লৈ ছাতি নহ'লে বৰষুণত দেহা যাব তিতি বাহিৰলৈ দেখিলোঁ বহুত বেয়া বতৰ হ'লেও ৰাস্তাত চলি আছে মটৰ ডোঙা পতা পানীবোৰ ভৰিয়েদি ঠেলি কিবা এটা ভাল লাগে এনেকৈ খেলি দূৰণিৰ পথাৰখনত মনোমোহা ৰূপ তাতে সৰি পৰে বৰষুণৰ টোপ মাটি আৰু বৃষ্টিৰ মৰমৰ যুদ্ধ তাকে চাই চাই হৈ গ'লোঁ মুগ্ধ পাতল বতাহজাকত জীৱন হ'ল জীপাল হাড়ে হিমজুৱে চেঁচাবোৰ শিপাল তাৰ পাছত আহি পাওঁ মামাহঁতৰ ঘৰ কেমেৰাটো দেখি মামীয়ে মাৰে লৰ আহি পাই জিৰালোঁ চকীত বহি লৈ অনা ছাতিটো বাৰাণ্ডাতে থৈ আইতাও আহিলে কথা পাতিম বুলি বয়সে গৰকাত পকি গ'ল চুলি পুৰণি কথাবোৰ আহিলেই শুনাই কথাৰ মাজতেই গান গুণগুণাই আইতাৰ বয়স 3 আধা স্বাস্থ্যত মাজে মাজে ৰোগে দিয়ে বাধা তাৰ পাছত আহোঁ পথাৰলৈ বুলি ৰাস্তাত আছে পানী চেণ্ডেলযোৰ খুলি আজি বোলো এসাঁজ কচুথোৰ খাম বজাৰত পাচলিৰ যিহে দাম সেই বুলি ভাবি বুটলি ললোঁ এডাল দুডালকৈ হাততেই থলোঁ ভালকৈ এমুঠি হোৱাগৈ নাই বুটলাত লাগিলোঁ ডাঙৰ ডাঙৰ চাই এমুঠা হলত ললোঁ মই বান্ধি ভালকৈ এসাঁজ খামগৈ ৰান্ধি মাজে মাজে খাব লাগে এনেকুৱা শাক লগাব নোৱাৰে বেমাৰে দাগ
ঘৰলৈ খোজ ললো হৈ যাব আন্ধাৰ সময়ো হৈছে গৰু গাই বন্ধাৰ লৰালৰি কৰি ঘৰ আহি পাই লাইটৰ চুইচ দিলো জ্বলিছেনে নাই পিৰালিৰ ফুলবোৰত পোহৰৰ চমক ৰঙা আৰু বগা কৰি ৰমক জমক আকাশখনত বেলিটিয়ে মাগিলে বিদায় লাহে লাহে পোহৰবোৰ হৈ গল আদায় ময়ো লাগি গলো বনাম বুলি কচু লগতে অলপমান দি দিলো মচুৰ জলকীয়া দি দিলো নাম যাৰ বিষ এতিয়াহে সলাই দিব আঞ্জাৰ দিশ বনাই হলত বহিলৈ খালো কচুৰ ভাজিকণ বৰ মজা পালো বনোৱাত মোৰ পিছে হাতত আছে যাদু লাগিলে হওক সি কঁঠালৰ বাদু পিছে আজিলৈ ইমানতে ব্লগ কৰোঁ আদায় বিচনাত পৰি দি দিলো বিদায়।